নতুন ভিডিওটো লৈকে মই মাইনিমনা ছাৰ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো কি খবৰ আপোনালোকৰ আশা কৰো আপোনালোক সকলোৱে ভালে আছে মই ভালে আছো আজি মই আপোনালোকৰ কাপোৰযোৰ হৈছে হোৱাইট কালৰত এগেইন গুজৰাটী ৱৰ্কত আজি প্ৰথমতে কাপোৰযোৰ দেখাম ব্লাউজটো মই বনাইছো অকমান হেভি লুকত বনাইছো ব্লাউজটো ডিজাইনটো দিছো এটো স্লিভত পৰিব হোৱাইট কালাৰতে দিব কৈছে তো মই হোৱাইট কালাৰতে কাপোৰযোৰ দিছোঁ এইটো ব্লাউজটোৰ এইটো স্লিভ হ'ব এনেকুৱাকৈ দুটা দিয়া আছে যাতে দুটা স্লিভত এই দুটা হৈ যায় এই দুটা আৰু পিঠিত বা আগফালে ডিঙিত বা বেলেগ ক'ৰবাত যদি দিব খোজে তেতিয়াহ'লে এনেকুৱা এটা মই লাইন এটা বনাই দিছোঁ এইটো আপোনালোকে কাটি পতি নিচিনাকৈ য'ত যেনেকৈ মন যায় তেনেকৈ বনাই ল'ব পাৰিব গতিকে গোটেই কাপোৰযোৰ যেতিয়া ব্লাউজটো যেতিয়া বনাই উঠিব ইয়াতে ফুলটো আহিব বা এই পতিডালো যদি ক'ৰবাত লগাই দিয়ে তেতিয়াহ'লে ব্লাউজটো দেখিবলৈ হেভি লাগিব এতিয়া আপোনালোকক মই দেখাওঁ ইয়াৰে চাদৰখন এইযোৰ কাপোৰ ৰেডি কৰাত ৰেডি হৈ থকা নাই মানে গুঠিব লগা আছে আৰু মেখেলাখন চিলাব লগা আছে প্ৰথমতে হ'ল চাদৰখনৰ আচলটো বনাইছোঁ ডাঙৰ এইটো ডিজাইনত এইটো ডিজাইনৰ মই যিখন কাগজ মই যিটো বনাইছোঁ সেই কাগজৰ ফটোখন মানে ক্লিপাৰটো মই আপোনালোকক দি দিম এইটো ডিজাইন ওচৰৰ পৰা এনেকুৱা লাগিব এইটো ডিজাইন আৰু প্ৰথমতে মই এই এটা লাইন এটা বনাই দিছোঁ এনেকুৱাকৈ আগতেও এইটো ডিজাইন মই বনাইছিলোঁ কিন্তু আপোনালোকৰ আগত শ্বেয়াৰ কৰা নাছিলোঁ তেতিয়া ইউটিউব চেনেল নাছিলে এইটো ডিজাইন তাকে দেখি মোৰ এজনী কাষ্টমাৰে এইটো ডিজাইন বিচাৰিছে বনাই দিবৰ কাৰণে এইটো ডিজাইনত আকৌ দুটা কালাৰ আহি আছে এটা হৈছে কফি কালাৰ যিটো কয় কফি কালাৰ আৰু এটা হৈছে অকণমান হেৰি কালাৰটো মেৰুন কালাৰটো আচলত আছে এই তিনিটা আচলত আছে এই তিনিটাকে গোটেই আচলটোৰ পিছতে গোটেই কাপোৰ চাদৰখনৰ এই বৰ্ডাৰটো যিটো বৰ্ডাৰ থাকে গোটেইটোতে মই এইটো দি দিছোঁ যিটো তিনিকোণীয়া এইটো দি দিছোঁ এইটো দি দিছোঁ বাকী এইটো আচলো ছেম ইয়াতো তিনিটাকৈ আছে ফুল এইটো এটা আৰু এইটো এটা এনেকুৱাকৈ গুঠি ল'ব গুঠি মাল্টি কালাৰত গুঠিলেও ভাল লাগিব আৰু ৰেড কালাৰত গুঠিলেও দেখিবলৈ ভাল লাগিব ৰেড কালাৰত আৰু বেছি ভাল লাগিব এইটো ফুল আৰু ইয়াৰে পাৰিটোত মই দিছোঁ এনেকুৱাকৈ ইয়াতে মাজৰটো ইয়াতে যিটো মাজত দিছিলোঁ সেইটো ইয়াতে মই দিছোঁ চাইজটোও ছেম আছে ডিজাইনটোও ছেম আছে দেখিবলৈ এনেকুৱা এইটো ডিজাইন মই আগতে কৰি দেখাইছোঁ চাগে আপোনালোকে চাব পাৰিব এইটো ডিজাইন মই আগতে কৰি এবাৰ দেখাইছোঁ আৰু যদি কৰি মই যদি ভিডিঅ'টো আপলোড কৰা নাই তেতিয়াহ'লে মই আপলোডো কৰি দিম কাৰণ মই মনত নাই মই এইটো আপলোড কৰিছিলোঁ নে নাই এইটো ডিজাইন দেখিবলৈ ধুনীয়া কলহ এটাৰ নিচিনা লাগে এইফালে এইটো গোটেই চাদৰখনৰ সেইটো ছাইড এইটো পাৰি আৰু এইটো পাৰি দেখিবলৈ একে দুয়োটাতে মই ছেম ডিজাইন দিছোঁ এইখন আৰু চাদৰখনৰ মাজত মই এনেকুৱাকৈ বুটা কৰি দিছোঁ এনেকুৱাকৈ বুটা কৰি দিছোঁ অকল ৰেড কালাৰৰ বুটাটো দিছোঁ মই এইটো ৰেড কালাৰৰ বুটাটো দিছোঁ তিনিটাকৈ বুটাটো দিছোঁ তিনিটা লাইন কৰি বাকী এতিয়া দেখাওঁ চাদৰ কাপোৰযোৰৰ মেখেলাখন মেখেলাখনৰ ছেম বিশেষ একো নাই চিম্পুল আছে ইয়াতে মই বুটা দিম নে নিদিম আপোনালোকে মোক জনাবচোন মেখেলাখনটো ছেম এইটোত তলত এইটো দিয়া আছে মেখেলাখন চিলাই থোৱা নাই আৰু ইয়াতে এনেকুৱাকৈ তিনিটা আছে বহুত ছাইড তিনিটা তিনিটা আছে এইফালেও তিনিটা হ'ব আৰু এইফালেও তিনিটা হ'ব কাপোৰযোৰ পিন্ধিলে কেনেকুৱা লাগে সেইটো এবাৰ আপোনালোকক দেখাম
আৰু লগতে আপোনালোকক মই ডিজাইনটোৰ কাগজখনো দি দিছোঁ তাৰপৰা লৈ আপোনালোকে এনেকুৱা ডিজাইন বনাব পাৰিব যদি মোৰ পৰা আপোনালোকে এনেকুৱা কাপোৰ ল'ব খোজে তেতিয়াহ'লে মইতো ক'লোৱেই কফি কালাৰ আৰু চকলেট কালাৰত দুটা ডিজাইন এনেকুৱাকৈ আহি আছে যদি ল'ব খোজে তেতিয়াহ'লে মোৰ ফেচবুক আইডি আৰু ইনষ্টাগ্ৰাম আইডি আপোনালোকৰ আগত দিয়াই আছে স্ক্ৰীণত আহি আছে তাত আপোনালোকে ডিএম কৰি মোৰ পৰা ল'ব পাৰিব আৰু আপোনালোকে জনাব কাপোৰযোৰ আপোনালোকৰ কেনেকুৱা লাগিল ধুনীয়া ধুনীয়া কমেণ্ট কৰিব আৰু লগতে ফেমিলি ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰি দিব আৰু যোনে নতুনকৈ আজি মোৰ ভিডিঅ' চাইছে আজি প্ৰথমবাৰকৈ মোৰ চেনেললৈকে আহিছে তেখেতসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰিব তেতিয়াহে নতুন ভিডিঅ' আপলোড দিলে সকলোতকৈ প্ৰথমতে আপোনালোকে ন'টিফিকেশ্যন পাব লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বাই বাই।